এতিয়া অতি ভক্তি এটা কথা আছে না অতি ভক্তি সুরৰ লক্ষণ বুলি মঙ্গলবাৰে জাগিৰদৰ নীলিত প্ৰদ্যুত বৰদলৈয়ে হাংখত পুঁজিৰে ৰূপায়িত আসনীৰ শুভ উদ্বোধন কৰিব অহাৰ সময়তে একাংশ যুৱকে বাধা প্ৰদান কৰাক লৈ সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ সাংসদ গৰাকীৰ অভিযোগ একাংশ বিজেপি কৰ্মীয়ে এনে পৰিস্থিতিৰ সৃষ্টি কৰি গণতন্ত্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াইছে মঙ্গলবাৰে জাগিৰদৰ নীলিত সাংসদ প্ৰদ্যুত বৰদলৈ উপস্থিত হয় এখন কবৰস্থান আৰু এখন শ্মশানৰ সীমাৰ দেৱালৰ শুভাৰম্ভ কৰাৰ উদ্দেশ্যে উপস্থিত হোৱা সাংসদ গৰাকীক কবৰস্থানত প্ৰৱেশৰ প্ৰাক মুহূৰ্তত একাংশ যুৱকে বাধা প্ৰদান কৰে ইয়াকে লৈ তীব্ৰ বাক বিতণ্ডাৰ সৃষ্টি হয় সাংসদ গৰাকী আৰু স্থানীয় যুৱকসকলৰ মাজত সাংসদ প্ৰদ্যুত বৰদলৈ মুৰ্দাবাদ ধ্বনিৰে এইসকল যুৱকে সমগ্ৰ পৰিৱেশ উত্তপ্ত কৰি তোলে আনহাতে প্ৰৱেশ পথতে বাট আগচি ধৰি সাংসদ গৰাকীৰ সৈতে তীব্ৰ বাক বিতণ্ডাটো লিপ্ত হয় যুৱকসকল আজি নেলি এক নং বৰপায়কৰ মুছলিম গাঁৱত আমাৰ যাক আমি আজিলৈকে দেখাই পোৱা নাই তেওঁ 2019 চনত সাংসদ হ'বলা প্ৰদ্যুত বৰদলৈ তেওঁ আজি আমাৰ গাঁৱত খবৰ ল'ব আহিছে আজি 4টা বছৰ ধৰি তেওঁ কোনো ইয়াত খবৰ কোনো এদিনো আহিকে আমাৰ খবৰ খাতি লোৱা নাই আজি ইলেকশ্যনৰ টাইমত তেওঁ আহিকে ইয়াত আমাৰ দুখ বেদনাৰ বুজিব আহিছে তো আমি তেওঁক আজি কহু খেদা দিছোঁ নেলি এক নং বৰপাৰকৰ ল'ৰাখিনিয়ে মিলি চব ৰাইজে ৰাইজৰ হৈকে আমি তেখেতক আজি ইয়াৰ পৰা কহু খেদা দিছোঁ পৰৱৰ্তী পৰ্যায়ত সাংসদগৰাকীয়ে সাংসদ পুঁজিৰে নিৰ্মিত কবৰস্থানৰ দেৱাল শুভ উদ্বোধন কৰাৰ লগতে সমীপৰ এখন শ্মশানৰো দেৱালৰ শুভ উদ্বোধন কৰে সাংসদ প্ৰদ্যুত বৰদলৈৰ অভিযোগ একাংশ বিজেপি কৰ্মীয়ে তেওঁৰ এই কাম কৰাত বাধা প্ৰদান কৰিছে আৰু এই ক্ষেত্ৰত স্থানীয় বিধায়ক পীযুষ হাজৰিকাক দৃষ্টি দিবলৈও আহ্বান জনালে সাংসদগৰাকীয়ে এইটো বৰ দুৰ্ভাগ্যজনক কথা মই মোৰ সমষ্টি বিধানসভা সমষ্টি 9টা ডাঙৰ বিধানসভা সমষ্টি মই জাগিৰদ সমষ্টি বৰ ডাঙৰ মই সদায় আহি থাকোঁ আৰু এই নেলিৰ ভিতৰৰ এই যিখন কবৰস্থান মোৰ সংসদীয় উন্নয়ন পুঁজিৰ পৰা 21/22 পুঁজিৰ পৰা মই এটা অনুদান দিছিলোঁ এই অনুদানটো তেওঁলোকে কবৰস্থানৰ চাৰিওফালে দেৱালখন খাইছে মোক আজি ইয়াৰ স্থানীয় কবৰস্থান কমিটিৰ লোকসকলে মোক এইটো আৰম্ভ কৰিবৰ কাৰণে শুভাৰম্ভ কৰিবৰ কাৰণে মানে ইনগ্ৰেট কৰিবৰ কাৰণে মাতিছিলে মই আহোঁতে ৰাস্তাৰ মুখতে 5টা 6টামান ল'ৰা পিছত গম পালোঁ সেইবিলাক আগতে এসময়ত কংগ্ৰেছ আছিলে এতিয়া মন্ত্ৰী পীযুষ হাজৰিকা একান্ত ভক্ত কাৰণ মই অহাৰ লগে লগে তেওঁলোকে পীযুষ হাজৰিকা জিন্দাবাদ খুব চিঞৰ-বাখৰ কৰিছে তাতে এইটো স্পষ্ট হৈ যায় ওচৰৰ মানুহলৈকে মোক কাণত ফুচফুচাই কৈছে যিমান 2 নম্বৰী কাম হয় এই জাগিৰদত মোক কৈছে মই নাজানো সঁচা মিছা মই নাজানো যে সেইলোকে কৰে ৰাতিৰ আন্ধাৰত কাম কৰে আৰু কেইজনমানৰ মুখত বোলে মদৰ গোন্ধ পাইছে মই নাজানো সঁচা মিছা কাৰণ মই তেওঁলোকে বাধা দিছিলে কিন্তু সাধাৰণ ৰাইজৰ হেঁচাত মই ইয়ালৈ আহিলোঁ সুকলমে এই কামটো কৰিলোঁ কিন্তু মই এটা কথাই ক'ব খুজিছোঁ এনেকৈ গুণ্ডাগৰ্দি কৰি এনেকৈ ভয় দেখুৱাই এনেধৰণে মানে ক্ষমতাত থাকিলে বুলি গৰম ভাতৰ খুৱাই বা গৰম ভাতৰ ধুৱাই তেওঁলোকক খাব নালাগে মই মন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ কৰিম যে জাগিৰদ সমষ্টিত নিজৰ জমিদাৰী বুলি ভাবিব নালাগে নহয় এইটো আমাৰ সকলোৰে গণতান্ত্ৰিক অধিকাৰ আছে আমি আহিম আৰু আমাৰ মানুহবিলাকক ইমান হাৰাশাস্তি চাৰিওফালৰ পৰা মিছা কেছ জাপি দিয়ে মিছাকে জেলত পঠিয়ায় এনেকুৱা ধৰণৰ উভতগৰে নচা কাম কাজ বেছিদিন নচলিব আৰু ৰাইজে ইয়াৰ প্ৰতিবাদ কৰিব সেইকাৰণে মই কৈছোঁ যে এনেধৰণে উভতগৰে নচা কাম কাজ কৰিব নালাগে চবৰে অধিকাৰ আছে আমাৰ ৰাজনৈতিক দল হিচাপে আমি কংগ্ৰেছৰ আমাৰ অধিকাৰ আছে আৰু আটাইতকৈ ডাঙৰ কথা এইবিলাক পুৰণা বিজেপি নহয় এইবিলাক কংগ্ৰেছৰ পৰা যোৱা বিজেপি পীযুষ হাজৰিকাৰ লগত গ'ল গৈ পেলাই এতিয়া অতি ভক্তি এটা কথা আছে না অতি ভক্তি সুৰৰ লক্ষণ বুলি মানুহে কৈছে আৰু এইবিলাক কথা